নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই নজমুল গনি তোমালোকক আসাম জিকে এণ্ড ম্যাথছ এমসিকিউ চেনেলটোলৈ স্বাগতম জনাইছো আজি আমি তৃতীয় চেপ্টাৰৰ দ্বিতীয় ভিডিঅ আৰম্ভ কৰিম যিসকলে প্ৰথম ভিডিঅটো চোৱা নাই তাতে কনসেপ্ট আলোচনা কৰা হৈ গৈছে তো তোমালোকে প্ৰথম ভিডিঅটো সম্পূৰ্ণকৈ চাবা কোৱেশ্চন নম্বৰ তোমালোকে 7 চাবা এতিয়া কোৱেশ্চন নম্বৰ 7 চাবা যদি thrice x plus y equal to 1 আৰু twice k minus 1 into x plus k minus 1 into y equal to twice k plus 1 দুটা সমীকৰণ দিয়া আছে সমীকৰণ দুটা সংগত হলে k এর মান কি হ'ব সংগত হবলৈ হলে a1 by a2 not equal to b1 by b2 হ'ব লাগে এটো হ'ব লাগে তাৰ মানে আমি চেক কৰি চাও ইয়াতে দিয়া আছে যদি ইয়াৰ লগত তুলনা কৰো a1 হ'ব 3 b1 হ'ব 1 কারণ y এর হগ 1 আৰু c1 minus 1 a2 হ'ব twice k minus 1 b2 হ'ব k minus 1 আৰু c2 minus twice k plus 1 এটো হ'ব c2 ঠিক আছে তো আমি যদি a1 by a2 not equal to b1 by b2 কৰো তেতিয়াহলে আমি পাম 3 by twice k minus 1 not equal to 1 by k minus 1 तार माने thrice k minus 3 equal to twice k minus 1 पाम यार पर इटु इफाले आइबो तो होई जाबो k minus 1 और इफाले गले plus 3 minus 1 plus 3 माने plus 2 k not equal to ता माने k equal to 2 এর বাহিরে এই আটাই কেইটা মানৰ কাৰণে সংগত হ'ব তা মানে কোৱেশ্চনটোত কিবা গণ্ডগোল আছে হয়তো আমাক ফুটবল আছিল যে কি মানৰ কাৰণে অসংগত হ'ব ইয়াতে হচ্ছে সমীকৰণজৰ সংগত তেন্তে কেৰ কি মান কেৰ মান কি হ'ব এটো হচ্ছে এটো কোৱেশ্চনটো কি জানি ৰং আছে তো নেক্সট কোৱেশ্চন যদি thrice x plus 2ky equal to 2 আৰু twice x plus 5y plus 1 equal to 0 সমীকৰণৰ ৰেখা দুডাল সমান্তৰাল হয় তেন্তে কেৰ মান কি হ'ব যদি ৰেখা দুডাল সমান্তৰাল হয় তেতিয়াহলে ইয়াতে কৰাই আছে যে 8 নম্বৰ কোৱেশ্চনটো কৰা আছে যদি ৰেখা দুডাল সমান্তৰাল হয় তেতিয়াহলে a1 by a2 equal to b1 by b2 হ'ব লাগিব আৰু not equal to c1 by c2 হ'ব লাগিব তো প্ৰথম দুটা আমি অনুপাত লৈ ললো 3 by 2 হ'ব এটা আনটো twice k by 5 তাৰে পৰা k এর ভ্যালু আমি পাই গৈছো 15 by 4 ঠিক আছে এটা আমি নেক্সট কোৱেশ্চনটো চাইছো কোৱেশ্চন নম্বৰ 9 যদি এজোৰ ৰেখা ৰৈখিক সমীকৰণ সংগত হয় তেন্তে ৰেখা দুডাল সমান্তৰাল হ'ব কটাকটি কৰিব বা এক বিন্দুক আমি মানে কোইনসিডেন্ট মানে এটা লাইনৰ ওপৰত আন্ডাৰলাইন যাব নেকি এটো কৈছে এক বিন্দুক আমি বা সদায় এক বিন্দুক আমি সদায় কোইনসিডেন্ট এটা লাইনৰ ওপৰত সদায় যাব নেকি না যায় সংগত হবলৈ হলে সমাধান থাকব লাগিব হয়তো এটা সমাধান থাকব লাগিব নহলে অসীমসংখ্যক সমাধান থাকিলেও পৰতন্ত্ৰ সংগত বুলি কয় তো সংগত হবলৈ হলে কটাকটি করব বা এক বিন্দুক আমি হ'ব এটো হ'ব কোৱেশ্চন নম্বৰ 10 যদি x equal to a y equal to b x minus y equal to 2 আৰু x plus y equal to 4 সমীকৰণ জোৰৰ সমাধান হয় কি কলা এই দুটা সমীকৰণৰ সমাধান x equal to a y equal to b এই দুটা সমীকৰণৰ সমাধান হয় ঠিক আছে সমাধান তেন্তে a আৰু b এর মান কি হ'ব এটো কি সহজ গণিত কই নাই এই দুটাক সলভ কৰা যেটো x এর ভ্যালু পাবা হেইটো a এর ভ্যালু যেটো y এর ভ্যালু পাবা হেইটো b এর ভ্যালু একদম ইজি একো নাই x equal to a y equal to b এই সমীকৰণ জোৰৰ যদি সমাধান তাৰ মানে x এর মান যদি a y এর মান যদি b এই সমীকৰণ দুটাৰ তেতিয়ালে a b এর মান কি একো নাই এই দুটা সমীকৰণক সমাধান কৰি দিয়া সমাধান কৰিলে x আৰু y এর যেটো মান পাবা x এর মানটো হ'ব a এর মান y এর মানটো হ'ব b এর মান সহজ এটো একনে এতিয়া কোৱেশ্চন নম্বৰ 11 যদি am not equal to bl তেন্তে ax plus by equal to c lx plus my equal to n সমীকৰণজোৰৰ সমাধান কি হ'ব একক হ'ব নে সমাধান নাই নে অসীম তো দিয়া আছে যে am not equal to bl নে আৰু সমীকৰণ দুটা দিয়া আছে ax plus by equal to c দিছে আৰু lx plus my equal to n দিয়া আছে তো যদি am not equal to bl আমি ইয়াৰ পৰা কি লিখব পাৰো
a by l উলিয়াই লও a by l not equal to b by m হ'ব মানে বজ্ৰ পূৰণ কৰিলে এইটোৱে যাই পাম আৰু মানে ইয়াক এনেকৈ লিখিব পাৰি a by l b by m বা তুমি ইয়াতো চেক কৰি চাব পাৰা যে আমি অদ্বিতীয় সমাধান আছে নে অসীমংখ্য সমাধান আছে আমি কেনেকৈ চেক কৰিম x ৰ সহগ বিলাকৰ অনুপাত উলিয়াম a by l উলিয়াও আৰু b by m উলিয়াম আৰু c by n উলিয়াম তাৰ মানে এইটো নট ইকুৱেল আছে a by l নট ইকুৱেল টু bm আছে মানে এই দুটা ইকুৱেল নহয় প্ৰথম দুটা যদি প্ৰথম দুটা ইকুৱেল নহয় মানে a by l নট ইকুৱেল টু b by m হয় তেতিয়াহলে কি আছিল এটা মাত্ৰ সমাধান থাকে অদ্বিতীয় সমাধান থাকে বা এটা বিন্দুত কটাকটি কৰে মানে একক সমাধান আছে ইয়াৰ উত্তৰ হ'ব একক সমাধান আছে এতিয়া আমি চাও কোৱেশ্চন নম্বৰ 12 x by a plus y by b equal to 1 ৰেখাই অক্ষদ্বয়ৰ লগত গঠন কৰা ত্ৰিভুজৰ কালি উলিওৱা অক্ষদ্বয়ৰ লগত মানে x axis আৰু y axis ৰ লগত গঠন কৰা ত্ৰিভুজৰ কালি উলিয়াব লাগে ঠিক আছে ইয়াতে চাবা দিয়া আছে x by a plus y by b equal to 1 ইয়াৰ যদি এই লেখডালৰ মানে যদি আমি ইয়াক লেখ হিচাপে অঙ্কন কৰিব খুজো তেতিয়াহলে কি পাম ঠিক আছে প্ৰথমে আমি x equal to 0 লৈ ললো 0 লৈ লোৱাৰ লগে লগে এইখিনি 0 হৈ যাব তাৰ মানে y by b equal to 1 থাকে যেতিয়া x equal to 0 লম আমি y by b equal to 1 পাম যেতিয়া x equal to 0 y by b equal to 1 তাৰ পৰা y ৰ ভ্যালু পালো আমি b তাৰ মানে y ৰ ভ্যালু পালো b আৰু যেতিয়া y equal to 0 লম x equal to কিমান পাম হেনেকে সিমিলাৰলি a পাম এতিয়া ইয়াক যদি লেখত বহুৱাও এই x axis y axis 0b মানে x অক্ষৰ ফালে না যায় y অক্ষৰ ইয়াতে আহিব b এইখিনি হ'ব b আচ্ছা চিত্ৰটো সৰু হৈছে মই আৰু আঁকি দিছো ডাঙৰকে এইটো x axis y x dash এতে y dash তো 0b মানে ধৰা এইখিনি মানে আহি গিছে 0b হ'ব এইটো ইয়াৰ পৰা ইয়ালৈ কি b যেহেতু x ৰ স্থানাঙ্ক 0 আছে এইফালে বা সেইফালে না যায় ডাইৰেক্ট b a0 মানে a এইফালে ইয়াৰ পৰা ইয়ালৈ কি আহিল a ধৰা এইটো a a0.82 x ৰ ফালে a যেহেতু y0 আছে উপৰ ফালে বা তল ফালে না যায় x অক্ষতে থাকব বিন্দুটো এতিয়া এই দুটা বিন্দু সংযোগী কৰা লেখ এই লেখডালে মানে x অক্ষ আৰু y অক্ষৰ লগত যেটো ত্ৰিভুজ গঠন কৰিছে এইটো এটা ত্ৰিভুজ গঠন কৰিছে ইয়াৰ কালি কিমান হ'ব সো যেহেতু এইটো 90 ডিগ্ৰী গতিকে ত্ৰিভুজৰ কালি ভূমি ইনটু উন্নতি এইটো উন্নতি হিচাপে ললে ই ভূমি বা ইয়াক যদি ভূমি হিচাপে লও এইটো উন্নতি মানে সমকোণী ত্ৰিভুজত কি হয় যিকোনো এটা আমি ইয়াক ভূমি হিচাপে ললে ই উন্নতি হ'ব বা ইয়াক উন্নতি হিচাপে ললে ই ভূমি হিচাপে হ'ব তো ত্ৰিভুজৰ কালি কি আছিল হাফ ইনটু ভূমি পূৰণ উন্নতি হয়নে তো ভূমি a উন্নতি b তাৰ মানে হাফ অফ ab आंसर হ'ব হাফ অফ ab শুদ্ধ উত্তৰ হ'ব হাফ অফ ab এটো শুদ্ধ উত্তৰ হ'ব আমি নেক্সট কোৱেশ্চন চাইছো 13 নম্বৰ y equal to x দিয়া আছে সমীকৰণ x equal to 6 আৰু y equal to 0 তিনটা সমীকৰণ দিয়া আছে মই আগতে কি কৈছিলো যে y equal to 0 এ ৰবা এক মিনিট y equal to 0 x অক্ষক বুজায় ঠিক আছে এই তিনিটাৰ যদি আমি লেখ অঙ্কন কৰো ৰেখাবোৰে গঠন কৰা ত্ৰিভুজৰ কালি উলিয়াব লাগে ঠিক আছে প্ৰথমে আমি কি কৰিব লাগিব লেখত আঁকি লব লাগিব নহলে এইবিলাকৰ মানে লেখ নাকাকে আমি ইয়াৰ কালি উলিয়াব নোৱাৰিম তো y equal to x আছে ইয়াৰ লেখ আমি দুটা বিন্দু লৈ কৰি দিম x y যদি 1 লও ইয়াতো 1 হ'ব যদি 2 লও ইয়াতো 2 হ'ব এটো হৈ গেল y equal to 0 to x অক্ষকে বুজাব x equal to 6 তাৰ মানে y ৰ যি কোনো ভ্যালু লও আমি x y আগতেও কৈছো গতিকে আৰু দ্বিতীয়বাৰ নকও তো y ৰ যি কোনো ভ্যালু লও x ৰ ভ্যালু সদায় 6 এ থাকব মানে 1 2 লৈ চালো 6 এ থাকিল এতিয়া ইয়াক আমি লেখত অঙ্কন কৰিম ঠিক আছে x অক্ষ y অক্ষ x dash y dash এতিয়া y equal to x এনেকে যাব y equal to x এই সমীকৰণটো হ'ব y equal to x
মানে 1 1 2 2 3 এইফালে 3 এনেকৈ যাব তো এইবাৰ আহিল x = 6 1 x ৰ ফালে আহিল ধৰা 6 ইমানখিনিলৈকে ধৰি ললো এইটো ধৰি ললো 6 হা 6 বিন্দু 6 নম্বৰ 6 1 মানে ওপৰ ফালে গল এইটো 6 2 মানে এইটো এনেকে লম্বভাৱে থাকব ঠিক আছে এতিয়া আমি প্ৰথমে জানব লাগিব যে কোনটো বিন্দুত সেট কৰছে হিটু কোনটো বিন্দুত সেট করব সেই বিন্দুটো জানাৰ কাৰণে এটা নিয়ম আছে এনে তো তুমি যদি লেখ কাগজত আকা সহজতে গম পাই যাবা যে কোনটো বিন্দুত কটাকটি করছে লেখ কাগজটো দেখাই পাবা লিখা থাকব ইয়াতে বিন্দুটো বা এনেকে জোখা থাকো আমি যেহেতু এই কাগজত কৰি চাইছো তো ইয়াতে তো আমি গম নাপাম তেতিয়ালে কি করব পাৰা তুমি এই যেটো সমীকৰণ আছে ইয়া সমাধান কৰা একচুয়ালি সমাধান কৰবা লাগে একো নাইয়ে হয়না তো এই সমীকৰণত x আৰু y ৰ যি ভ্যালু পাম সেই সমীকৰণ দুটাই তাতেই কটাকটি করব তার মানে হা শিওরলি আমি এনেকে কব পাৰো যে x ৰ ঠাইত ডাইৰেক্ট 6 বহাই দিলে হল y ৰ ঠাইতো y ও 6 এ হ'ব x = 6 হলে y ও 6 বা এনেকেও আমি কব পাৰো যে ইয়াৰ যি প্ৰতিটো বিন্দু আছে এনেকে যাই আছে না 1 1 এইটো 2 2 এনেকে যাই থাকিব 3 3 গতিকে যদি ইয়াতে x ৰ ভ্যালু 6 আছে তো যত কাটব এই বিন্দুটো 6 6 এ হ'ব obviously তাৰমানে y ৰ ভ্যালু 6 মানে আমি ইয়াৰ এইখিনি লেন্থ জানবা লাগিব ইয়াৰ পৰা ইয়াৰ দূৰত্ব কিমান জানবা লাগিব আৰু ইয়াৰ পৰা ইয়ালৈকেও দূৰত্ব কিমান জানবা লাগিব তার মানে এইটো 6 এইটো 6 হয়নে তো x অক্ষৰ লগত কৰা এই ত্ৰিভুজৰ কালি কি হ'ব হাফ ইনটু ভূমি 6 উন্নতিও 6 2 3 বাৰ 6 18 18 বৰ্গ একক হ'ব তাৰ মানে শুদ্ধ উত্তৰ হ'ব এইটো 18 বৰ্গ একক বুজি পাইছানে তো মই আৰু এবাৰ আৰম্ভণিৰ পৰা কৈ দিছো তিনিটা সমীকৰণ আছে y = x মানে x ৰ প্ৰতিটো মানৰ কাৰণে y ৰ সেম মান পাই থাকিম 1 1 2 2 -1 ও ল'ব পাৰা তোমাৰ ইচ্ছা এনেকৈ লৈ কেনে লেখ অঙ্কন কৰি দিলো আৰু x = 6 আছিল এইটো x = 6 বিন্দুত y অক্ষৰ সমান্তৰালকে এটা লাইন হ'ব এনেকৈ অঙ্কন কৰছো আমি আগতো দেখুৱাই দিছো যে x = 6 কেনেকৈ অঙ্কন কৰিব পাৰি আগৰ মেথছত আৰু y = 0 কি বুজাব x অক্ষক বুজাব এইটো কোৱা হৈছে হয়নে তো তিনটা যেতিয়া অঙ্কন কৰলো তেতিয়া হলে এই ত্ৰিভুজ গঠন হল ইয়াতে এইটো ত্ৰিভুজ ইয়াৰ কালি উলিয়াব লাগে তো কালি উলিয়াৰ কাৰণে যেহেতু এইটো সমকোণী ত্ৰিভুজ তো ইয়াৰ কালি আমি সহজতে উলিয়াব পাৰো ভূমি পূৰণ উন্নতি কিন্তু ভূমিৰ মান তো 6 আমি গমে পালো যেহেতু ইয়ালৈকে এনেকে 6 লৈ আইছো এনেকে সব বিন্দু ইয়াতে 6 আছে তো এইটোও জানবা লাগব ইয়াৰ পৰা এইখিনি ডিসটেন্সও জানবা লাগব মানে y ৰ স্থানাংকটো জানা দৰকাৰ y ৰ স্থানাংক জানাৰ কাৰণে এইটো মেথছত আমি ইজিলি গম পাইছো কিন্তু বেলেগ মেথছত তুমি কি কৰব পাৰা এই সমীকৰণটো এই লেখডালৰ যেটো সমীকৰণ সেই সমীকৰণ দুটাই সমাধান কৰিলে এই কটাকটি কৰা বিন্দুটোৰ স্থানাংক ইজিলি ওলাই যায় ঠিক আছে হেনেকে কৰি কেনে তুমি y ৰ স্থানাংকও গম পাই গলা x ৰ স্থানাংকও গম পাই গলা তাৰ পিছত হাফ ইনটু ভূমি পূৰণ উন্নতি কৰি দিলে হল ভূমি আৰু উন্নতি 6 into 6 half into 6 into 6 তো 18 বর্গ একক পালো সদায় কালি বর্গ এককত থাকে ঠিক আছে আৰু নেক্সট কোৱেশ্চন এইটো দিছে যে 2/x plus 3/y = 3 আৰু নেক্সট আৰু এটা ইকুৱেশ্যন 3/x plus 6/y = 5 ক সমাধান কৰি আমি পাও x আৰু y ৰ ভ্যালু এইটো তো ডাঙৰ কোৱেশ্চন 4 মাৰ্কৰ কাৰণে আহা কোৱেশ্চন হেতু তো এনে তো বহুত দীঘল প্ৰসেসত তুমি কৰব লগা হয় 1/x = কিবা এটা ধৰি 1/y = কিবা এটা ধৰি কিন্তু এক মাৰ্কৰ যেতিয়া আমি অপচন আমাৰ হাতত যেতিয়া অপচন থাকো তেতিয়া হলে ইমান দীঘলীয়া প্ৰসেসত নকৰিলেও হৈ যাব তুমি এটা এটাকে বহাইছোৱা 1 আৰু 3 এই সমীকৰণ দুটা স্যাটিসফাই কৰে নেকি যদি কৰে তেতিয়া হলে 1 আৰু 3 এইটোই হ'ব ইয়াৰ সমাধান তাৰ মানে মই কৈছো যে x ৰ ভ্যালু 1 বহাই দিয়া y ৰ ভ্যালু 3 বহাই দি যদি এই সমীকৰণটো স্যাটিসফাই কৰে মানে দুটা সমীকৰণ যদি স্যাটিসফাই কৰে মানে শুদ্ধ হয় তেতিয়া হলে 1 আৰু 3 সমাধান হ'ব আৰু যদি নহয় তেতিয়া হলে নেক্সটটো চেক কৰিব লাগিব হেনেকে আমি চেক কৰিব পাৰো তো প্ৰথমতে চেক কৰি দিছো কিন্তু দুটাই কৰিব লাগিব দুটা সমীকৰণে স্যাটিসফাই কৰিব লাগিব x ৰ ঠাইত 1 যদি বহাই দিও আমাৰ ইয়াতে আছে 2/x plus 3/y = 3 x ৰ ভ্যালু যদি 1 বহাই দিও 2/1 হল এটা কৰিয়ে দেখাই দিছো আৰু y ৰ ভ্যালু যদি 3 বহাই দিও 3/3 হল তাৰ মানে 2/1 হলে 2 হয় আৰু 3/3 মানে 1 মানে টোটাল 3 পাও আমি রাইট হ্যান্ড সাইড যেটো আছিল পাইছো
ইয়াতে আমি xy ভ্যালু বহাই এইটো পাইছো সমীকৰণটো সিদ্ধ কৰিল নেক্সট এইটো এবাৰ এটো বহুৱাব লাগিব সেই সমীকৰণটো কি আছে আমি চাইছো 3/x দিছে প্লাস 6/y = 5 দিছে ইয়াতে যদি 1 বহাই দিও আমি কিমান পাই যাম 3 ইয়াতে যদি 3 বহাই দিও কিমান পাই যাম 2 প্লাস 2 1 বহাই দিলু 3 ক 1 এদি হৰণ কৰি 3 এ পালো x এর ভ্যালু 1 y এর ভ্যালু আমি 3 বহাই দিলু এইটো ভ্যালু বহাই দিলু y এর ভ্যালু 3 বহাই দিলু 6 ক 3 দি হৰণ কৰি 2 পালো 3 দি 5 মানে দুয়োটা সমীকৰণ স্যাটিসফাই কৰিলে স্যার রাইট হ্যান্ড সাইড পাইছো যেহেতু 1 আৰু 3 এইটোৱে দুয়োটা সমীকৰণ স্যাটিসফাই কৰিছে তো এইটোৱে সমাধান হ'ব আৰু তুমি বাকি বিলাক মানো বহুৱাই চাব পাৰা হেবিলাকে মানে সমীকৰণ মানে সিদ্ধ নকৰব সমান নহব ঠিক আছে এতিয়া আমি 1 মাৰ্কৰ এইটোৱে লাষ্ট কোৱেশ্চন 3 নম্বৰ চেপ্টাৰৰ হয়তো এইটোৱে লাষ্ট কোৱেশ্চন হ'ব কোৱেশ্চন নম্বৰ 15 এইটো দিছে ত্ৰিভুজ ABC ৰ angle C = 3 into angle B আৰু কি দিছে 2 into angle A plus angle B এইখিনি দিছে আমি উলিয়াব লাগে angle B ৰ মান কিমান ওকে প্ৰথম কথা ইয়াতে কি দিয়া আছে আমি লিখি দিছো C = 3 into angle B দিছে আমাক angle B ৰ মান লাগে যেহেতু এটা কথা আমি জানো ত্ৰিভুজৰ তিনটা কোণৰ যোগফল কিমান 180 ডিগ্ৰী তো angle A plus angle B plus angle C = 180 ডিগ্ৰী তিনিটা কোণৰ যোগফল 180 ডিগ্ৰী ত্ৰিভুজৰ তিনিটা কোণৰ যোগফল 180 ডিগ্ৰী তো angle B ৰ ভ্যালু লাগে তো angle C ৰ ঠাইত আমি 3 into angle B লিখব পাৰিম তো ইয়াৰ পৰা এই দুটাও ইকুৱেল কৰি লও সবা ইয়াতে 3 into angle B = 2 into angle A plus angle B যদি আমি ব্র্যাকেট ভাঙি দেও 3 into angle B = 2 into angle A plus 2 into angle B হল আৰু 2 into angle B সমান চিনৰ পৰা ইফালে লৈ আইলো 2 into angle B যদি ইফালে লৈ হো মাইনাস হ'ব 3 into angle B minus 2 into angle B মানে only angle B থাকিল angle B = 2 into angle A থাকিল ইয়াৰ পৰা আমি কি পালো angle A ৰ মান হাফ হ'ব 1/2 হ'ব 2 টো পূৰণ হৈ আছে যেহেতু ইফালে হৰণ 2 হাফ into angle B = angle A হল ঠিক আছে তাৰ মানে angle A ৰ মানো আমি B ত লৈ আইছো আৰু C কো B ত লৈ আইছো এতিয়া তিনটাৰ যোগফল 180 ইয়াতে A আৰু C ৰ মান বহাই দিম A ৰ মান আমি কিমান বহুৱাম A ৰ মান বহুৱাম হাফ অফ angle B বা angle B/2 এনেকা লিখলেও হ'ব প্লাস angle B আৰু angle C ৰ মান আমি লিখলো 3 into angle B = 180 ডিগ্ৰী তো ইয়াৰ লসাগু উলিয়াব লাগিল তলত 2 ওপৰত থাকিল angle B 2 দি এক পূৰণ 2 into angle B যাৰ যাৰ হলো হৰ 1 থাকে 2 দি ডাইৰেক্ট পূৰণ ইয়াৰো হৰ 1 আছে কোনে মেৰে আছে 2 দি পূৰণ প্লাস 6 into angle B = 180 ডিগ্ৰী হল দুইও হেইফালে যাই পূৰণ ইয়াতে কিমান পালো 6 7 থাকে 9 9 into angle B পালো আৰু 2 এইফালে পূৰণ 2 into 180 ডিগ্ৰী 9 দি হেইফালে হৰণ হৈ যাব angle B ৰ ভ্যালু আমি পাই গলো 180 ডিগ্ৰী divided by 9 9 দি কাটলে 20 ডিগ্ৰী তাৰ মানে 20 আৰু 2 পূৰণ 40 ডিগ্ৰী তাৰ মানে angle B ৰ ভ্যালু হ'ব 40 ডিগ্ৰী তাৰ মানে আমি কি কৰছো angle B ৰ ভ্যালু লাভ দিছে তো angle C আৰু angle A এই দুয়োটাৰ এইখিনি কন্ডিশনৰ পৰা ইয়াতে তিনি দুটা ইকুৱেল আছে মানে এটা আন্তৰ ইকুৱেল ইয়াৰ ইকুৱেল ইয়াৰ ইকুৱেল ইয়াৰ ইকুৱেল মানে এটা আন্তৰ ইকুৱেল তাৰে পৰা angle C আৰু angle A আমি angle B ত লিখি লৈছো angle C angle B ত লিখি দিছো angle A কো angle B ত লিখি লৈছো আৰু ইয়াতে বহাই দিছো যদি আমাক ইয়াতে B নিদিয়ে কেনে A ৰ ভ্যালু উলিয়াব দিলে হয় বা C ৰ ভ্যালু উলিয়াব দিলে হয় তো বাকি দুটা যদি A ৰ ভ্যালু উলিয়াব দিয়ে তো তুমি angle C ক 8 লিখি লব লাগব আৰু angle B কো 8 লিখি লব লাগব আৰু ইয়াতে মানখিনি বহাই দিয়াৰ পিছত অকল angle A থাকো ক্যালকুলেশন কৰি তুমি angle A ৰ মান উলিয়াব পারবা ঠিক আছে আৰু এক মাৰ্কৰ কোৱেশ্চন সাগে নাই আমি এতিয়া 2-3 যেটো আলোচনা কৰা নাই এইটো চেপ্টাৰ হয়তো ইমানতে সামৰণি মাৰিম আগৰ ভিডিও আছে আগৰ চেপ্টাৰ বিলাকৰ ভিডিও বনাই থোৱা আছে প্লেলিষ্টত যাই পাবাই তোমালোকে আৰু আমি ভিডিও বনাইয়ে থাকিম ইয়াৰ পিছৰ চেপ্টাৰ বিলাকৰ কাৰণেও ঠিক আছে ধন্যবাদ